আমাৰ বৰহাই এতিয়া প্ৰিপেয়াৰ কৰি আছে মানে মটৰ তাৰপিছত আলু এফালে বিলাহী কুটিছে পিঁয়াজ কাটিছে কি বনাবি আজি কি বনোৱা হ'ব বৰহা পনীৰ পনীৰ বনোৱা হ'ব মানে আমাৰ ইয়াত ভাগৱত পাঠ চলি আছে যে সেইকাৰণে নিৰামিষ খোৱা হ'ব এয়া খাই মেলি যামগৈ আৰু এয়া কৰি আছে কি খেলিছা বাবা কেৰম খেলিছে বাবা নহ'লে চাই দিয়াচোন হেল্ল' কৈ দিয়াচোন কি খবৰ শুনাচোন হাই বুলি কোৱা হাই হাতে খাই দিয়া সকলোৰে ভালনে শুধাচোন আমাৰ কেৰম খেলি আছে আমাৰ সৌদেহাই এ কি কৰি আছা কাম কৰিছা এই আমাৰ দীঘলাই আদা নহৰু খুন্দিছে মাকক খুন্দিব নিদিয়ে মানে জেঠায়েককে জেঠায়েককে ভাত বনাই সিয়ে খোৱাব চাগে ইয়া চাওক বৰ ধুনীয়াকৈ খুন্দিছে আকৌ কোনে কোনে খুন্দে এনেকুৱা চাওক এইটো বয়সতে আদা নহৰু খুন্দি আছে চাওক এইখিনি সিয়ে খুন্দি দিলে ন চাওক পাইছা খদেহা পাইছানে এফালে চোৱা পাইছা বা আৰু এইযোৰ চাওক চেণ্ডেল দাদাই দিলে মোক কেনেকুৱা লাগিছে আপোনালোকৰ কমেণ্ট কৰিব মই হ'লে খুবেই ভাল পাইছোঁ কাৰণ মোৰ ৰেড কালাৰৰ চেণ্ডেল নাছিলে আৰু এইফালে পাই গ'লহি আমাৰ মিষ্টাৰ চাওক বহি আছে তেওঁলোকক অকণমান দেখুৱাই দিলোঁ ওলালো মনটো ভাল নহয় ঘৰৰ পৰা যাব ওলাইছো যে বেগ লৈ ৰেডি গাড়ীত ভৰাব কৰি দিয়া 15 দিন থাকিলো মাৰ ঘৰত তুমি যাবা এইটো ভিন্ন লাগে জানো তুমি যাবা তুমি পৰহিলৈ ওচৰ ৰাজস্থান যাবা হে আমি যাওঁগৈ দেই আমি নালাগে নালাগে প্ৰত্যেকজনী ছোৱালীয়ে যিমানে মাৰ ঘৰত নাথাকক একমাহে থাকক লাগিলে 2 মাহে থাকক শেষত হাজবেণ্ডৰ লগত আহিবই লাগিব সেইটো সমাজৰ নিয়ম তেনেকৈ মই গুচি আহিছোঁ আৰু 15-16 দিনমান থাকিলোঁ কাৰণে মনটো বহুত দুখ লাগিলে চকুৰ পানী ওলাই গ'ল আৰু মায়েও কান্দিলে বাৰু মই দেখিছোঁ এতিয়া আহি আহি আমি শৰাইঘাট ব্ৰিজে পালোহি মই আৰু ভিডিঅ' নকৰিলোঁ ৰাতি তেতিয়াহ'লে আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ নেক্সট ভিডিঅ'ত লগ পোৱাৰ আশাৰে বাই বাই